हेलो नमस्कार সকলোকে স্বাগতম জনালো আজিৰ এই সেশনটোত আমি 2023 সনত অনুষ্ঠিত হোৱা টেটৰ পেপাৰ 1 ৰ ম্যাথছৰ কুৱেশ্যনখিনি আমি আলোচনা কৰিম আৰু এই সেশনটো আপোনালোকৰ 28 জুন তাৰিখত অনুষ্ঠিত হ'ব লগা টেটৰ পৰীক্ষাৰ কাৰণে হেল্পফুল হ'ব প্ৰথম প্ৰশ্নটোলৈকে আমি আগবাঢ়িছো LCM আৰু HCF ৰ পৰা দিয়া হৈছে এই প্ৰশ্নটো কি দিছে চোৱা The sum and the difference of the LCM and HCF of any two numbers are 24 and 18 respectively. The product of the two numbers is. Amar yate LCM aru HCF or plus aru difference. Sum aru difference dia ase. Ami ki koribo lage ami product tu uliabo lage. যিমান পাৰো মই ইংৰাজী অসমীয়া আৰু বড়ো এই তিনিটা ভাষাতে প্ৰশ্নখিনি দিবলৈ মই চেষ্টা কৰিছো আমি LCM টো L বুলি ধৰি লৈছো আৰু HCF টো H বুলি ধৰি লৈছো তেতিয়া হলে কি দিয়া আছে L + H সামটো দিয়া আছে 24 আৰু L - H ডিফাৰেন্স টো কি দিছে 18 দিছে আৰু আমি উলিয়াব কি লাগে L * H LCM আৰু HCF ইয়াৰে সংযোগ গাছাই পূৰণফল প্ৰডাক্ট আমি উলিয়াব লাগে এইটো হৈছে 1 নম্বৰ ইকুৱেশ্যন আৰু এইটো হৈছে 2 নম্বৰ ইকুৱেশ্যন আমি ইকুৱেশ্যন 1 আৰু ইকুৱেশ্যন 2 এই দুটা যদি প্লাস কৰি দিও তেতিয়া H কাটা যাব ঠিক আছে L + L twice L হ'ব is equal to ये होई जाबो 42 प्लस करिसु 4 + 8 12 1 থাকিবো কেৰি 2 + 1 3 কেৰি লগত 4 হৈ যাব তো ইয়াৰ পৰা L ৰ ভ্যালু কিমান পাম আমি 42 / 2 এইটো 2 ৰে আমি ডিভাইড কৰি দিছো তেতিয়া L ৰ ভ্যালু হৈ যাব 21 L ৰ ভ্যালু হৈ যাব 21 আকৌ ইকুৱেশ্যন 1 ত আমি কি পাইছিলো L + H is equal to 24 L + H is equal to 24 আমি পাইছো এই L ৰ ভ্যালুটো আমি ইকুৱেশ্যন 1 ত পুট কৰি দিম ঠিক আছে তেতিয়া ইয়াতে আহি যাব 21 আৰু H ৰ ভ্যালু কি পাম 24 - 21 is equal to 3 আমি পাম L ৰ ভ্যালু পালো 21 H ৰ ভ্যালু পালো 3 দুটা প্ৰডাক্ট কৰি দিয়া ইনটু কৰি দিয়া মাল্টিপ্লাই কৰি দিয়া আমি आंसर পাই যাম কিমান হৈ যাব তেতিয়া 63 অপচন বি টু কারেক্ট आंसर হৈ যাব আগবাৰিম আমি পৰৱৰ্তী প্ৰশ্নটো লৈ একেবাৰে ইজি প্ৰশ্ন হয় √√√81 তো আমি কি কৰিম আমি ভিতৰৰ পৰা আমি স্কয়াৰ ৰুটটো ভাঙি আহিম 81 ৰ স্কয়াৰ ৰুট এইটো হৈছে স্কয়াৰ ৰুট ঠিক আছে 81 ৰ স্কয়াৰ ৰুট অৰ্থাৎ ইয়াৰ ভ্যালু হৈ যাব 9 ওকে তো কি থাকিব এনেকে থাকি যাব আমি ভিতৰটো ভাঙি দিলো ঠিক আছে আকৌ ইয়াৰ ভ্যালু কিমান 3 গটিকে ইয়াতে আহি যাব 3 ইয়াক আমি ফাৰ্দাৰ আৰু ভাঙিব নোৱাৰিম তো आंसर হ'ব অপচন নাম্বাৰ সি আশা কৰো বুজি পাইছে নেক্সট starting with ₹10 a person deposits money in his bank account such that he doubles his deposit amount every next day at the end of 7 days his total deposit amount will be কৈছে কি এজন মানুহে বেংকত পইচা জমা থৈছে কেনেকে থৈছে যে প্ৰথম দিনা 10 টকা থব তাৰে পিছ দিনাখনে কিমান থব প্ৰথম দিনাখনে থোৱা টকাৰ দুগুণ থব প্ৰথম দিনা 10 টকা থৈছিল নেক্সট দিনাখন কিমান টকা থব ডাবল হলে দুগুণ হলে 20 টকা তাৰে পিছ দিনাখনে কিমান টকা থব দুগুণ থব 20 টকাৰ দুগুণ হৈ যাব 40 টকা তাৰে পিছ দিনাখনে কিমান টকা থব দুগুণ থব 40 ৰ দুগুণ 80 টকা তাৰে পিছ দিনাখনে কিমান থব 160 মানে ডাবল হৈ গৈ থাকিব তাৰে পিছত 320 তাৰে পিছত 640 এনেকে ই টকাখিনি থব আমাক খুদিছে যে 7 দিনৰ পিছত কিমান হ'ব নি সানি উনাও দন तुमने बेसेबां जागोन बेखौ सोंदो
প্ৰথম দিনাখনে 10 টকা তাৰে পিছত 20 টকা তাৰে পিছত 40 টকা তাৰে পিছত 80 টকা তাৰে পিছত 160 তাৰে পিছত 320 তাৰে পিছত 640 এইখিনি হৈছে 7 দিনৰ কাৰণে তো এইখিনি প্লাস কৰিলে আমি আনসাৰটো পাই যাম আমি ফৰ্মুলা ইউজ নকৰাকে এনেকে আমি উলিয়াব পাৰো ফৰ্মুলা ইউজ কৰিও উলিয়াব পাৰো কেনেকে উলিয়াব পাৰো মই দেখুৱাই দিম অলপ পিছত ঠিক আছে এইখিনি প্লাস কৰা এইখিনি প্লাস কৰি দিয়া 10 20 30 40 লগত 70 70 আৰু 80 150 এইখিনি হৈ যাব 150 150 160 320 160 320 আৰু 640 0 0 17 1 10 12 1270 option D to hobo yare correct answer 1270 is the correct answer okay এতিয়া যদি ফর্মুলা ইউজ কৰি কেনে কৰিব খুজা কেনেকে হ'ব যদি ফর্মুলা বাহাইনানি খালামনাंगो अब्ला मा बायदि जागोन जोङो बाहायगोन a r to the power n minus 1 divided by r minus 1 ইয়াতে a মানে হৈছে ফার্স্ট টার্ম r হৈছে কমন ৰেশিও আৰু n হৈছে কিমানটা টার্মৰ কাৰণে লাগে ইয়াতে কিমান হ'ব a হৈছে 10 ফার্স্ট টার্ম 10 কিমান টাইমস কে বাঢ়ি গৈছে 10 ৰ পৰা 20 20 ৰ পৰা 40 কিমান টাইমস 2 টাইমস বাঢ়ি গৈছে সেই কাৰণে কমন ৰেশিও হ'ব 2 আৰু n কিমানটা টার্মৰ কাৰণে লাগে 7 টার্মৰ কাৰণে লাগে n হৈ যাব 7 ঠিক আছে ভ্যালু কিটা পুট কৰি দিয়া 2 to the power 7 minus 1 divided by 2 minus 1 r minus 1 2 minus 1 2 minus 1 মানে 1 হয় গটিকে তলত যদি 1 থাকে নিলিখিলেও কোনো কথা নাই কিমান হ'ব 10 তাৰ পিছত 2 to the power 7 মানে হৈছে 128 minus 1 128 minus 1 মানে হৈছে 127 তো কিমান হল 1270 এতিয়া সোয়া 128 কেনেকৈ আহিল 2 to the power 7 মানে বেলেগ একো নহয় এনেকে 7 times multiply কৰি দিয়া 7 বাৰ multiply কৰি দিয়া এনেকে 7 বাৰ multiply কৰিলে আমি 2 to the power 7 ৰ ভ্যালুটো পাই যাম 128 হয় ঠিক আছে আশা কৰো বুজি পাইছে নেক্সট given a is greater than b b is greater than c such that a is greater than 0 b is greater than 0 তামানে কি a b এইগলা কি হয় 0 তকৈ ডাঙৰ হয় a আৰু b 0 তকৈ ডাঙৰ হয় ওকে if d is equal to a plus c by 2 then which of the following is true বঢ়িয়া প্ৰশ্ন চোৱা আমাক ইয়াতে কি দিছে a is greater than b b is greater than c গটিকে দুটাৰ পৰা আমি লিখিব পাৰিম a is greater than b which is greater than c বুলি আমি লিখিব পাৰিম আনহাতে d is equal to a plus c by 2 এইটোৰ পৰা কি বুজাইছে যে যেটো d হয় সেই d ৰ ভ্যালুটো a আৰু c ৰ মাজত থাকে d ৰ ভ্যালুটো a আৰু c ৰ মাজত থাকে a আৰু c ৰ একেবাৰে মাজত থাকে d আনহাতে b ও কি থাকে a আৰু c ৰ মাজত একেবাৰে মাজত নহব পাৰে বাট ইন বিটুইন থাকে a আৰু c ৰ ইন বিটুইন b থাকে ওকে ইয়াতে b ও থাকে কিন্তু আমি এইটো এক্স্যাক্টলি ক'ব নোৱাৰো যে b আৰু d ৰ ৰিলেশনটো কি হয় মানে কোনটো ডাঙৰ কোনটো সৰু আমি এক্স্যাক্টলি ক'ব নোৱাৰো এইখিনিৰ পৰা কিন্তু আমি এইটো বস্তু ক'ব পাৰিম যেটো a হয় a is greater than d এটো আমি ক'ব পাৰিম But D is greater than C বুলিও আমি ক'ব পাৰিম ঠিক আছে আশা কৰো বুজি পাইছে A is greater than D D is greater than C বুলি আমি ক'ব পাৰো কিন্তু D আৰু B ৰ যেটো ৰিলেশনশিপ মানে কোনটো ডাঙৰ কোনটো সৰু এইটো বস্তু আমি এক্স্যাক্টলি ক'ব নোৱাৰো এইখিনিৰ পৰা ঠিক আছে তো কোনটো অপচন কারেক্ট হ'ব আমি পাইছো A is greater than C কিন্তু অপচন 1 option 8 দিছে c is greater than a গটিকে নহয় ইয়াতে দিছে d is greater than a নহয় কাৰণ a টো হে greater than d হয় ইয়াতে দিছে যে c is greater than d নহয় c টো smaller হয়
অপশন ডি টো কারেক্ট হয় ইয়াতে কি দিছে a is greater than d আমি পাইছিলো a is greater than d বুলি ঠিক আছে নেক্সট 2 to the power 1 or value কি হয় 2 to the power 1 or value হৈছে 2 ওকে তো আমি এইখিনি যদি রিরাইট কৰো তেতিয়া কি হ'ব 2 স্কয়ার হৈ যাব 2 স্কয়াৰৰ ভ্যালু হৈছে 4 এইখিনিৰ ভ্যালু কি হয় এইখিনিৰ ভ্যালু হৈছে 2 2 to the power 1 মানে 2 ঠিক আছে answer is 4 option b is the correct answer next question to দীঘল হ'ব পাৰে এইটো প্ৰশ্ন কিন্তু ইজি হয় ঠিক আছে টেনশন লব নালাগে ধুনিয়াকে আমি ক্র্যাক কৰিম কোনটো পইণ্ট আপুনি ইয়াতে ফোকাস কৰিব লাগিব মই আন্ডাৰলাইন কৰি যাম ওকে a student was asked to write a 2-digit number কিমান ডিজিট নাম্বাৰ 2-digit number লিখিব দিছে এজন লৰা by mistake the student writes a number which is 9 greater than the correct number মই আন্ডাৰলাইন কৰি গৈছো যিখিনি ইম্পৰ্টেন্ট পইণ্ট and also the digits are reversed এইবিলাক হৈছে keywords এইবিলাক লৈ কেনে আমি উলিয়াম it was further seen that the sum of the digits of the number is also 9 the percentage of deviation of the incorrect number from the correct one is এজন লৰা দুটা অংকৰ মন্নে সানজিমানি মনসে অনজিমা লিৰনে হদংমন দুটা অংকৰ এটা সংখ্যা লিখিব দিছিল কিন্তু লৰাজনে কি কৰিলে ভুলতে অংকগিটা উল্টাকে লিখিলে আৰু দেখা পালে যে যিটো সংখ্যা ভুলকৈ লিখিলে অৰিজিনাল সংখ্যাতকৈ 9 ডাঙৰ হয় লগতে সাম অফ ডিজিটস মানে অংকগিটাৰ যোগফলো 9 হয় ওকে তো এতিয়া চোৱা দুটা অংকৰ সংখ্যা আমি প্ৰথমতে অৰিজিনাল নাম্বাৰটো চাম তাৰ পিছত আমি কি কৰিম যেটো ৰংকে লিখিলে হেইটো আমি চাম ঠিক আছে এতিয়া চোৱা দুটা ডিজিটৰ নাম্বাৰ যেনেকে 18 টোৰ সাম অফ ডিজিটস 9 হয় নে নহয় সাম অফ ডিজিটস 9 হয় ওকে লৰাজনে ডিজিট বিলাক উলুটা কৰি লিখিছে গতিকে এইটো এটা প্ৰবাবিলিটি হয় চোৱা মানে হ'ব পাৰে কিয় কৈছো কাৰণ সাম অফ ডিজিটস 9 হোৱা নাম্বাৰ বিলাক কোনটো 18 হয় তাৰ পিছত কি আছে 27 আছে তাৰ পিছত কি আছে 36 আছে তাৰ পিছত কি আছে 45 এই বিলাক অৰিজিনাল নাম্বাৰ হ'ব পাৰে আমি জাস্ট স্টেটমেন্ট বিলাক এই যিবিলাক মই আন্ডাৰলাইন কৰি দিছো সেইবিলাক ফুলফিল হৈছে নে নাই সেইটো চাব লাগে যেটো ফুলফিল হৈছে সেইটো আমাৰ কারেক্ট आंसर মানে তাৰপৰ আমি आंसरটো উলিয়াব পাৰিম ঠিক আছে আমি এটাকে স্টেটমেন্ট বিলাক মিলাই যাম 2 ডিজিট নাম্বাৰ আৰু সাম অফ ডিজিট হৈছে 9 এই বিলাকৰ লৰাজনে উলুটাকে লিখিছে গতিকে 18 ৰ উলুটা হলে 81 তাৰে পিছত 72 তাৰে পিছত 63 তাৰে পিছত 54 আকৌ কৈছে যে যেটো ভুলকৈ লিখিছে যেটো ৰং নাম্বাৰ হেটো অৰিজিনাল নাম্বাৰৰ কি হ'ব লাগে 9 বেছি হ'ব লাগে অৰ্থাৎ 9 greater than the correct number বুলি কৈছে এইটো 81 to 18 or 9 বেছি নেকি নহয় এটো ক্যান্সেল যাব 72 27 or 9 বেছি নেকি নহয় এইটো নহয় এইটো কি হয় এইটো চোৱা 54 toৰ সাম অফ ডিজিট 9 হয় লগতে ই অৰিজিনাল নাম্বাৰ অৰ্থাৎ 45 or 9 বেছি হয় গুটিকেটা স্টেটমেন্ট ই কি কৰিছে ফুলফিল কৰিছে ওকে এইটো নাম্বাৰটো খুধা নাই বাৰু আমাক খুদিছে যে যেটো ৰং কৈ লিখিলে অৰ্থাৎ 54 ই 45 ৰ তুলনাত যিমান বেছি হয় সেই বেছিৰ পাৰ্সেন্টেজটো কিমান হয় সেইটো বস্তু আমাক খুদিছে কিমান বেছি হৈ আছে 54 টু 45 ৰ তুলনাত 9 বেছি হৈ আছে এই 9 ৰ আমি কি কৰিব লাগে পাৰ্সেন্টেজটো উলিয়াব লাগে কাৰ বেসিছত 45 ৰ বেসিছত সেই কাৰণে আমি লিখিম 9/45 into 100 কিয় কাৰণ ফ্ৰেকশনৰ পৰা পাৰ্সেন্টেজত লিখিব লাগিলে আমি 100 ৰে মাল্টিপ্লাই কৰিব লাগে আৰু লাষ্টত পাৰ্সেন্টেজটো আহি যায় ওকে পাৰ্সেন্টেজটো অপচন আছে বাৰু সেই কাৰণে মই ইয়াতে নিলিখো কাটাকাটি কৰো 5 টাইমছ যাব ইয়াতে তলত ঠিক আছে আকৌ 5 ৰে 100 ক আমি কাটিব পাৰিম 20 টাইমছ যাব অৰ্থাৎ आंसर is 20%
অপশন সি টু হৈছে কারেক্ট आंसर আশা কৰো বুজি পাইছে এইবিলাক কি হয় এইবিলাক আমি কোনটো উলিয়াই লৈছো প্ৰথমতে যে আমাৰ কোনবিলাক নাম্বাৰৰ ডিজিট বিলাক প্লাস কৰিলে 9 পাম এইটো আমি ফার্স্ট চাইছো এইটো আমি ফার্স্ট চাইছো এনেকুৱা কি আছে 18 আছে 27 আছে 36 আছে 45 আছে ঠিক আছে উলোটা বিলাক লিখি লৈছো উলোটা বিলাক যেহেতু লৰাজনে উলোটাকে লিখিছে ৰিভার্স কৰি লিখিছে সেইকাৰণে সেইবিলাক লিখি ললো তাৰ পিছত আমি কোনটো চাইছো যে কত 9 বেছি হৈ আছে হেতু আমি চাইছো ওকে নেক্সট the sum of the roots of the quadratic equation x square minus 3x plus 1 a quadratic equation or sum of the roots কি হয় sum of the roots quadratic equation er ক্ষেত্ৰত sum of the roots বুলি কলে কি হয় minus b by a হয় আৰু এই ইকুৱেচন টু b কিমান হয় a কিমান হয় কেনেকে গম পাম আমি কম্পেয়াৰ কৰি কেনে গম পাম কাৰ লগত ax square plus bx plus c is equal to 0 এই ইকুৱেচন টুৰ লগত কম্পেয়াৰ কৰি কেনে আমি abc টু উলিয়াই লব পাৰিম x square এর লগত থাকে a ইয়াতে x square এর লগত 1 আছে অর্থাৎ a এর ভ্যালু হইছে 1 x এর সহগ হইছে b আৰু ইয়াতে হইছে -3 গটিকে b এর ভ্যালু হৈ যাব -3 x এর যে কোএফিসিয়েন্ট হয় b ঠিক আছে অসমত সহগ বুলি কয় ই অকলে থাকে c এর ভ্যালু হইছে 1 আৰু ইয়াত আমাক c এর কোনো দৰকাৰ নাই ফৰ্মুলা মতে আমাৰ মাইনাস অলৰেডি আহে b এর ভ্যালু মাইনাস আছে -3 a এর ভ্যালু 1 মাইনাস মাইনাস প্লাস হ'ব 3/1 মানে 3 অপশন ডি টু হৈছে কারেক্ট आंसर নেক্সট some 6-legged and 4-legged insects were kept together in a bottle the total number of the heads of the insects was counted to 19 and total number of legs found was 92 the number of 4-legged insects in the bottle is কৈছে কি যে এটা বটলত 6 ঠিঙিয়া আৰু 4 ঠিঙিয়া পতংগ সোমাই থৈছে আৰু আমাক কি দিছে যে কিমানটা পতংগ আছে মুঠ 19টা পতংগ আছে বুলি কৈছে মানে 6 ঠিঙিয়া আৰু 4 ঠিঙিয়া দুটা মিলাই কেনে আৰু মুঠ ঠেঙৰ সংখ্যা মুঠ লেগৰ নাম্বাৰ আমাক 92 দিছে তো আমি কি ধৰিম ইয়াতে 4 legged আৰু 6 legged এইটো আমি ধৰি লম 6 legged ধৰি লৈছো 6 legged কেইটা আছে x টা আছে আৰু 4 legged কেইটা আছে y টা আছে বুলি আমি ধৰি লম এতিয়া আমি টোটাল কিমান পাম 6 legged insect plus 4 legged insect কিমান থাকা বুলি কৈছে কোৱেশ্চনটোত 19 থাকা বুলি কৈছে এতিয়া সোয়া 6 legged x টা আছে 6 এৰে মাল্টিপ্লাই কৰিলে আমি 6 legged ৰ টোটাল leg টো পাই যাম মানে 6 ঠিঙিয়া পতংগৰ টোটাল ঠেংখিনি আমি পাই যাম 6 এৰে মাল্টিপ্লাই কৰিলে কাৰণ 6 ঠিঙিয়া আৰু 4 ঠিঙিয়াৰ কাৰণে 4 ৰে মাল্টিপ্লাই কৰিলে পাই যাম আৰু দুটা মিলাই কেনে আছে অ্যাকর্ডিং টু কোৱেশ্চন 92 টা আমি উলিয়াব লাগে 4 ঠিঙিয়া পতংগৰ সংখ্যা অৰ্থাৎ আমি y এর ভ্যালুটো উলিয়াব লাগে ঠিক আছে তো আমি কি কৰিম x টো নোহোৱা কৰিবলৈ ট্রাই কৰিম x কেনেকে আমি নোহোৱা কৰিম ওকে চাও এইটো মই ইকুৱেচন নাম্বাৰ 2 দিছো আৰু মই এই ইকুৱেচনটো কি কৰিম এই ইকুৱেচনটো কি কৰিম মই মাল্টিপ্লাই বাই 6 কৰিম কিয় কাৰণ x টো নোহোৱা কৰিব লাগে সেইকাৰণে x ৰ যি কোএফিসিয়েন্ট হয় সেইটো ইকুৱেল কৰি লম তেতিয়া আমি কি পাম 6x plus 6y is equal to 6 9s are 54 6 9s are 54 114 হৈ যাব ইয়াতে ওকে তো এইটো দিম মই ইকুৱেচন নাম্বাৰ 1 এতিয়া ইকুৱেচন নাম্বাৰ 1 ৰ পৰা ইকুৱেচন নাম্বাৰ 2 মই মাইনাস কৰি দিম 6x plus 6y is equal to 114 6x plus 4y is equal to 92 minus কৰি দিলে হল ইকুৱেচন 1 ৰ পৰা আমি কি কৰিছো ইকুৱেচন 1 ৰ পৰা ইকুৱেচন 2 আমি মাইনাস কৰি দিছো তেতিয়া x কাটা যাব 6y ৰ পৰা 4y মাইনাস কৰিলে 2y থাকিব ইফালে থাকিব কিমান 22 y এর ভ্যালু কিমান হৈ যাব 22/2 is equal to 11 11 অপশন বি টু হৈছে কারেক্ট आंसर অপশন বি is the correct answer
okay বেছি টান নহয় next the sum and the product of a rational and a irrational number are separately sum aru product of a rational and an irrational rational aru irrational sum korile product korile heto sum tu aru product tu ki hobo heito amak khudise okay moi eta rational number dhori loisu 3 eta irrational number dhori loisu √5 দুটা যদি মই প্লাস কৰো এইটো এটা কি হৈ যাব irrational হৈ যাব যদি মই মাল্টিপ্লাই কৰো ই হৈ যাব irrational তাৰ মানে irrational and irrational option C is the D is the correct answer itu C হৈ আছে option to itu D কৰি দিছো ঠিক আছে D is the correct answer next an employee receives an amount of rupees 31,500 after a tax deduction of 30% from his salary is x ধৰি লৈ কেনে কৰি দেখুৱাই দিছো বাৰু হৈ লৈছো মানুহজনৰ যি salary সেইটো হৈছে x rupees ঠিক আছে এটো হৈছে তেওঁৰ salary এটা এই স্যালারিৰ পৰা কি কৰিছে 30% ডিডাক্ট কৰিছে গটিকে 30% অফ কি হ'ব অফ x হ'ব এতিয়া কিমান পায় according to question 31,500 পায় x is equal to 30% মানে হৈছে x এটো মাইনাস দেই equal to কোৱা গৈছে x minus 30% মানে হৈছে 30/100 of মানে into x is equal to 31,500 0 0 কাটি দিম তাৰে পিছত এখিনি LCM ললে 10 into x 10x minus 3x তলত থাকিব 10 is equal to 31,500 এই 10 টো মই যদি রাইট সাইডত লৈ আহো তেতিয়া ই মাল্টিপ্লাই হৈ যাব ওকে 10x ৰ পৰা 3x গলে 7x is equal to 31,500 into 10 এতিয়া মই 7 এৰে এখিনি কাটি দিম কিমান বাৰ যাব প্ৰথমতে 4 টাইমছ যাব তাৰ পিছত 5 টাইমছ 0 0 তো x ৰ ভ্যালু কিমান পালো 4500 এই 10 ৰ 0 টো আহিব অৰ্থাৎ 45,000 অপচন ডি ইজ দা কারেক্ট আনসার এইখিনি হৈছে x ধৰি কেনে যদি x ধৰি কেনে কৰিব নুখুজা তেতিয়া হলে কেনেকে হ'ব মই দেখুৱাই দিছো বাৰু চোৱা 100% বুলি ক'লে তেওঁৰ স্যালাৰি 100% বুলি ক'লে তেওঁৰ স্যালাৰি ওকে কিমান আমি এক্সাক্ট গম নাপাও এইটো বস্তু আমি গম পাও যে তেওঁ ট্যাক্স দিছে কিমান পার্সেন্ট ট্যাক্স দিছে 30% ট্যাক্স দিছে 30% ট্যাক্স দিয়াৰ পিছত তেওঁৰ হাতত ইনহেন স্যালাৰিটো কিমান হ'ব 70% হ'ব 30 আৰু 70 মিলাই কেনে 100 70% টো হৈছে তেওঁৰ ইনহেন স্যালাৰি আৰু কুৱেশ্চন মতে কি হয় ইনহেন স্যালাৰিটো হৈছে 31,500 এটা হৈছে পার্সেন্টেজত এটা হৈছে actual rupees হিসাবত গটিকে আমি লিখিব পাৰিম 70% মানে হৈছে 31,500 1% মানে কি হয় 31,500 divided by 70 এইখিনি হৈছে 1% ৰ ভ্যালু আমাক লাগে স্যালারি his salary বুলি ক'লে কিমান পার্সেন্টেজ হয় 100% হয় গটিকে 100% ৰ ভ্যালু কিমান হ'ব আমি উলিয়াব লাগে 0 0 7 এৰে এখিনি কিমান বাৰ যাব 7 4s are 28 3 35 450 টাইমস গটিকে 450 into 100 কৰিলে আমি আনসাৰটো পাই যাম কিমান হ'ব 45,000 অপচন ডি ইজ দা কারেক্ট আনসার আশা কৰো বুজি পাইছে যেনেকৈ কৰা কৰিব পাৰা আমাক কারেক্ট আনসাৰটো লাগে কম টাইমত লাগে নেক্সট 15% of 15 plus 15 plus 15 plus dot dot up to 20 terms is equal to 15 plus 15 plus 15 এনেকে কৰি যদি আমি 20টা পদলৈ যোগফল কৰো সেই যোগফলটো 15% আমাক উলিয়াবলৈ দিছে এতিয়া সোয়া 15 15 15 15 15 এনেকে যদি 20 বাৰ লৈ কেনে প্লাস কৰো আমি কিমান পাম 15 into 20 times or equal পাম আৰু ইয়াৰে আমাক কি লাগে 15% লাগে ইয়াৰে কিমান লাগে 15% লাগে হেকানে 15% আমি মাল্টিপ্লাই কৰি দিব পাৰো
কিমান হ'ব 15 into 20 into 15% মানে হৈছে 15/100 কাটাকাটি কৰিলে आंसर আমি পাই যাম 20 ৰে কাটিছো কিমান বাৰ যাব 25 জাৰ 100 আকৌ এই 5 এৰে 15 ক কাটিব পাৰিম 3 টাইমছ যাব কি থাকিলে 15 into 3 15 3s are 45 option A is the correct answer আগবাৰিম আমি পৰৱৰ্তী প্ৰশ্নটোলৈ 72 88 আৰু 136 ওকে এই নাম্বাৰটো আমি কোনটো লাৰ্জেষ্ট নাম্বাৰেৰে ডিভাইড কৰিব পাৰিম কোনটো লাৰ্জেষ্ট নাম্বাৰেৰে 72 88 আৰু 136 ইয়াক আমি ডিভাইড কৰিব পাৰিম তাৰ মানে কি উলিয়াব দিছে আমাক 72 88 আৰু 136 ইয়াৰে HCF আমাক উলিয়াবলৈ দিছে ঠিক আছে ডাইৰেক্ট আমি 8 এৰে ডিভাইড কৰিব পাৰিম 8 9 জাৰ 72 তাৰপিছত 11 টাইমছ যাব তাৰ পিছত ইয়াতে কিমান যাব 17 টাইমছ 17 টাইমছ যাব ইয়াতে 11 17 এইবিলাক প্ৰাইম নাম্বাৰ হয় তাৰমানে ইয়াৰো না যায় তো লাৰ্জেষ্টটো হ'ব 8 আপুনি সৰুৰেও চাব পাৰে 2 ৰে ষ্টাৰ্ট কৰিব পাৰে 4 ৰে ষ্টাৰ্ট কৰিব পাৰে आंसर इज 8 option A is the correct answer next the fractional form of 0.23 bar is very important অকল টেট বুলি নহয় বেলেগ এক্সামতো এনেকুৱা কোৱেশ্চন ৰিপিট হৈ আছে গতিকে very important তো কি হ'ব ইয়াৰে ডেসিমেল নহাকে বার নহাকে আমি নাম্বাৰটো ফাৰ্স্ট লিখি লম 23 তাৰে পিছত আমি তলত কি লিখিম কিমানটা ডিজিটৰ ওপৰত বার আছে দুটা ডিজিটৰ ওপৰত ইয়াৰ বার আছে সেই কাৰণে আহি যাব 99 23/99 is the correct answer option B to হৈছে correct answer okay তো ভালদৰে চাব এইবিলাক next the total count of prime numbers which are even is যুগ্ম মৌলিক সংখ্যাৰ মুঠ সংখ্যা ৰদা অঞ্জিমাফনি গেজেৰাও জৰা অঞ্জিমায়া ইয়াতে সোৱা ইয়াতে এই সি তো কারেক্ট आंसर নহয় কিয় কাৰণ আমাক ইয়াতে ইভেন প্ৰাইম তো খুধা নাই ইভেন প্ৰাইম কিমানটা আছে কিমানটা বেছেবাং দং ৰদা অঞ্জিমাফনি গেজেৰাও জৰা অঞ্জিমায়া বেছেবাং দং বেখেছে সঙ্গে গটিকে কিমানটা আছে only one 2 is the only prime number এটাই আছে সেই কাৰণে आंसर is B কাৰণ আমাক total count বুলি এই শব্দটো দিছে মুঠ সংখ্যাটো খুদিছে যুগ্ম মৌলিক সংখ্যাৰ মুঠ সংখ্যাটো খুদিছে মুঠ সংখ্যাটো হৈছে এটা next 2056.34 এই নাম্বাৰত এই 5 ৰ প্লেস ভ্যালু কি হয় সেইটো আমাক খুদিছে এই 5 টো ডেসিমেলৰ লেফট সাইডত আছে গটিকে এইখিনি আমাক নহলিও কোনো কথা নাই মই প্ৰথমতে কোনটো লিখিলম 5 টো লিখিলম তাৰে পিছত 5 ৰ পিছত এইফালে ৰাইট সাইডত কিমানটা ডিজিট আছে এটা ডিজিট আছে কাৰণে এটা 0 অৰ্থাৎ 50 is the correct answer okay next find the value of 325 plus 229 whole square minus 325 minus 229 whole square divided by 325 into 229 ইয়াতে আমি ফর্মুলা ইউজ কৰিম সোৱা a plus b whole square minus a minus b whole square তাৰ মানে কি হয় তাৰ মানে হৈছে 4ab okay এতিয়া ভালদৰে চাবা যেতিয়া আমি a plus b whole square minus a minus b whole square ইয়াক যেতিয়া a into b ৰে ডিভাইড কৰিম তেতিয়া আমি কি পাম সোৱা a plus b whole square minus a minus b whole square ইয়াৰ ভ্যালু মই ওপৰত অলৰেডি লিখি দিছো 4ab হয় তলত আছে a into b মানে ab গটিকে ab কাটা যাব থাকি যাব 4 বাকি কুৱেশ্যনত জিয়ে ভ্যালু নাথাকা কিয় এই ফৰমেট বা এইটো যেতিয়া ফলো কৰিব তেতিয়া आंसर ইজ অলৱেজ 4 ইয়াতে অপচন সি ইজ দা কারেক্ট आंसर এইটো আৰহি ফলো কৰিছে এইটো মডেল ফলো কৰিছে হয়নে নইছোৱা a plus b whole square minus a minus b whole square ফলো কৰিছে নাই কৰিছে divided by a into b কৰিছে নাই কৰিছে তো কি হ'ব কাটা কাটি যোৱাৰ পিছত ab কাটা কাটি যোৱাৰ পিছত 4 থাকি যাব
ওকে বাকি ভ্যালু যিয়ে নাথাকক কিয় এইটো যেতিয়া ফলো কৰিব আনসার উইল বি অলওয়েজ 4 যেতিয়া এইটো ফলো কৰিব ঠিক আছে নেক্সট The radius of the wheel of a bicycle is r. Radius to this r. And after riding the bicycle for n number of turns, a person covers a distance x. If the radius of the wheel is double, then the distance covered for the same number of turns is. Yate soa circular khetrot radius to jodi double kora jay tetia hole chokatu যেতিয়া ঘুরিব তেতিয়া ই ডাবল টাইমস ডিসটেন্স কভার করিব যদি বাকিখিনি মানে কি আৰু ৰেডিয়াসৰ ওপৰতহে মেইনলি ডিপেন্ড কৰে সেইকাৰণে ৰেডিয়াস যিমান টাইমস হয় ডিসটেন্সও সিমান টাইমস কভার কৰিব এনেকে সিম্পল কেও মনত ৰাখিব পাৰে নহলে কৰিও চাব পাৰে ঠিক আছে মই দেখুৱাই দিছো চোৱা ৰেডিয়াস r দিয়া আছে ওকে তো এই ৰেডিয়াস r ৰ কাৰণে এই সার্কেলটোৰ সার্কামফারেন্স কিমান হ'ব 2 পাই r হ'ব কিমান টাইমস ঘুৰিছে n টাইমস ঘুৰা কাৰণে ই কিমান ডিসটেন্স কভার কৰিছে অ্যাকর্ডিং টু কোয়েশ্চন x ডিসটেন্স কভার কৰিছে এনে চোৱা একবাৰ ঘুৰিলে কিমান ডিসটেন্স কভার কৰে টুৱাইস পাই r ইয়াৰ সার্কামফারেন্স অর্থাৎ পরিধির সমান ই ডিসটেন্স কভার করে 2 পাই r ডিসটেন্সৰ সমান ই কভার করে ইয়াতে n টাইমস বুলি কোৱা কাৰণে n এৰে মাল্টিপ্লাই কৰিছো আৰু তেতিয়া ই x ডিসটেন্স কভার কৰে ঠিক আছে ইয়ালৈকে বুজি পাইছে এতিয়া আমি r কি কৰিব লাগে ডাবল কৰিব লাগে টুৱাইস r ঠিক আছে n * 2 পাই r ৰ জাগাত হ'ব 2 * r এতিয়া আমি কিমান পাম চোৱা এই দুইটো ইফালে এটা দুই বাহিৰত লৈ আহু বাৰু এটো দুই বাহিৰত মানে কি লেফট সাইডত লৈ আহু তেতিয়া কিমান হৈ যাব 2 * n * 2 পাই * r এই দুইটো মই ইয়াতে লিখি লৈছো প্ৰথমত তেতিয়া মই কি পালো চোৱা n * 2 পাই r n * 2 পাই r n * 2 পাই r মানে হৈছে x গতিকে মই লিখিব পাৰিম 2x অৰ্থাৎ ডাবল ডিসটেন্স এইটো কারেক্ট आंसर আশা কৰো বুজি পাইছে নে চোৱা আকৌ এবাৰ দেখুৱাই দিছো চোৱা সার্কেল মানে চকাটোৱে এবাৰ ঘুৰিলে 2 পাই r ইয়াৰ সমান ডিসটেন্স কভার কৰিব ওকে চকাটো ঘুৰিছে n টাইমস সেই কাৰণে মাল্টিপ্লাই কৰিলে ই কিমানখিনি ডিসটেন্স কভার কৰে x ডিসটেন্স কভার কৰে এইটো বাৰু আমি পালো তো এইটো বস্তু মই এনেকেও লিখিব পাৰো চোৱা মিলাই দিছো বাৰু এবাৰ 2 * n পাই r বুলিও লিখিব পাৰিম নে জাস্ট দুইটো মানে প্ৰথমতে লিখিছো আৰু ঠিক আছে ওকে এতিয়া ৰেডিয়াসটো ডাবল কৰিব লাগে r ৰ জাগাত 2r লব লাগে তেতিয়া কি হ'ব চোৱা n * 2 পাই r ৰ জাগাত 2r আমি লিখিব লাগে ডাবল কৰিছো কাৰণে লিখিছো তেতিয়া কি হ'ব 2 * 2 4 n পাই r হ'ব এতিয়া 4 টো আমি এনেদৰে লিখিব পাৰো 2 * 2 n পাই r হিচাপে লিখিব পাৰো 4 মানে 2 * 2 ওকে এতিয়া 2 n পাই r 2n পাই r ইয়াৰ ভ্যালু হৈছে x সেই কাৰণে এইখিনিৰ জাগাত আমি লিখিব পাৰো x সেই কাৰণে आंसर is 2x next in a given year which is not a leap year the first January falls on Friday then the 100th day of the year falls on leap year নহয় 1 January to Friday হয় তাৰ পিছত 100 নম্বৰ বা 100তম দিনটো কি হ'ব 100তম দিনটো এতিয়া চোৱা 1 January to Friday 1 January পিছত 100তম পাবলৈ হলে 99 আৰু দিন লাগিব হয়নে তো আমি কি কৰিম 99 টো 7 এৰে ডিভাইড কৰিম ওকে কিমান বাৰ যাব 7 * 1 7 তাৰে পিছত যাব 4 times 7 4 are 28 এদিন থাকিব এদিন বাকি থাকিব মানে +1 কৰি দিলে হল এতিয়া যেনেকে 1 জানুৱাৰী কি আছিল ফ্ৰাইডে আছিল তাৰে লগত +1 কৰি দিলে কি হৈ যাব স্যাটাৰডে অৰ্থাৎ आंसर ইজ স্যাটাৰডে অপচন সি ইজ দা কারেক্ট आंसर 1 জানুৱাৰী শুক্ৰবাৰ
সেইটো বাদ দিলে 100তম পাবৰ কাৰণে আৰু কিমানখিনি লাগে 99 ডেজ লাগে তো সেই 99 ডেজটো আমি 7 এৰে ডিভাইড কৰিম ওকে তাৰপিছত ৰিমাইন্ডাৰটো চাম যে কিমান ৰিমাইন্ডাৰ এই ৰিমাইন্ডাৰটো প্লাস কৰি দিম নেক্সট trigonometry হয় একেবাৰে সিম্পল হয় for an angle theta is greater than 0 but less than 90 degree if sin theta is equal to cos theta then the theta equals sin theta or cos theta value ketia equal hoy sin theta or cos theta value ketia equal hoy jetia theta is equal to 45 degree b to correct hoy ekabare simple next the price of a given article is discounted by 20% by what percentage must the new price be increased in order to restore the original price hoise ki je kuno eta samogrir mulyo tu 20% discount dia hoise etia নতুন মূল্যত কিমানখিনি বৃদ্ধি কৰিলে সামগ্ৰীটোৰ মূল্য আগৰ সমান হ'ব তাৰ কাৰণে আমি কি ফৰ্মুলা ইউজ কৰিম a by 100 minus a into 100 ওকে তো ইয়াতে a কিমান a হৈছে 20% মানে কি চোৱা বুজি লোৱা প্ৰথমতে ধৰি লৈছো দামটো কি আছিল 100 rupees আছিল 100 rupeesৰ ওপৰত 20% ডিসকাউন্ট দিছে 20% ডিসকাউন্ট দিয়া মানে 100 ৰ ওপৰত 20% ডিসকাউন্ট দিয়া মানে 20 rupees ডিসকাউন্ট দিছে তেতিয়া এই কিমান হৈ যাব 20 rupees ডিসকাউন্ট দিয়াৰ পিছত 80 rupees হৈ যাব ঠিক আছে এতিয়া আমাক খুদিছে যে 80 rupees টু কিমান পার্সেন্টেজ ইনক্রিজ কৰিলে ই আকৌ 100 rupees হৈ যাব 80 rupees to base hobo 80 rupees to he ami increase koribo lage thik ase to ami formula use korim eitu to ki hobo swa a 20 hoy 100 minus a orthat 100 minus 20 mane 80 hobo into 100 20 into 120 24s are 80 4 ere 100 to katibo parim 25 times ab orthat 25% option d is the correct answer Option D to is a শুদ্ধ উত্তৰ next the Arabic numeral 147 would be written in Roman numeral is Romanor পৰা question আহি আছে ADR টো আহিছিল সেই কাৰণে ভালকৈ চাব Roman সংখ্যা ভালদৰে চাব এতিয়া Roman সংখ্যা t মানে কি হয় t আমা 100 l আমা l কিমান 50 এটা l ৰ আগত যদি মই x পুট কৰি দিও অৰ্থাৎ xl তা মানে কি 40 xl তা মানে কি হয় 40 আমাক কি লাগে 147 ঠিক আছে তো প্ৰথমতে আহিব c তাৰে পিছত 40 কাৰণে আহিব xl এইখিনি হৈছে 140 আমাক লাগে আকৌ 7 ও লাগে 7 কি হৈ যাব এইটো হৈছে 5 1 2 এইটো হৈ গল 147 option d is the correct answer cxl DII. Okay. Next. The LCM and HCF of two numbers A and B are L and H respectively. If 3L is equal to A and XH is equal to B, then X equals. LCM or HCF of aku ahise question. Bhaldore sabo important hoy. LCM and HCF bhaldore saba kintu. Ami janu দুটা নাম্বার যেতিয়া মাল্টিপ্লাই কৰি দিম তেতিয়া LCM আৰু HCF মাল্টিপ্লাই কৰাৰ সমান হয় বা ইকুৱেল হয় আকৌ আমাক কুৱেশ্যনত কি দিছে চোৱা কুৱেশ্যনত কি দিছে সেইটো বস্তু চোৱা a এর ভ্যালু কিমান হয় a is equal to 3l সেই কাৰণে যত a আছে তাতে আমি 3l পুট কৰি দিম আকৌ কৈছে যে b is equal to xh সেইকাৰণে মই b ৰ জাগাত xh ইউজ কৰিম is equal to l into h এতিয়া চোৱা 3h নহয় 3x is equal to কি হ'ব l into h এই l to মই ৰাইট সাইডত লৈ আহিম তলত বহিব এই h to মই ৰাইট সাইডত লৈ আহিম ই তলত বহিব তেতিয়া কাটা কাটি গৈ কেনে কিমান থাকিব 1 থাকিব কিমান থাকিব 1 থাকিব অৰ্থাৎ 3x is equal to 1 ইয়াৰ পৰা x ৰ ভ্যালু হৈ যাব 1/3
1/3 option C is the correct answer. So ইয়াতে আমি কোনটো property use কৰিছো product of two numbers is equal to product of LCM and HCF of those numbers. এই property টো আমি use কৰিছো দুটা সংখ্যাৰ পূৰণফল সংখ্যা দুটা লসাগু আৰু গসাগুৰ পূৰণফলৰ সমান হয় এই যেটো property হয় এই property টো আমি ব্যৱহাৰ কৰিছো next আমি আগবাঢ়িছো 1 plus 3 plus 5 up to 14 terms is ইয়াতে 1 plus 3 plus 5 plus 7 এনেকে গৈ যদি আমি 14 টা টার্ম লও জিব্ৰে বিদা লানা নাই যদি দা যাব অবলা বেছে বাংমনগে তো ইয়াত কি হৈ আছে sum of first and even numbers even নহয় odd numbers okay sum of first and odd numbers কি হয় n square হয় sum of first and odd numbers কি হয় n square যত n মানে কিমানটা টার্ম আছে ইয়াতে আছে 14 টার্মস গটিকে 14 square মানে হৈছে 196 option B is the correct answer একেবাৰে ইজি আইছে ইজি 20 টামান কোৱেশ্চন তো একেবাৰে ইজি থাকিব 20 টামান কোৱেশ্চন out of 30 next a hole of 30 feet long and 20 feet wide is such that the sum of the floor and the ceiling areas is equal to the area of the four walls of the hole. The height of the hole is. But diagram to aki kene bujai diboloi chesta korim. Iare jitu length hoy, eitu hoise length aru eitu hoise wide aru eitu hoise height. ঠিক আছে এইটো হৈছে height এইটো হৈছে wide আৰু এইটো হৈছে L ইয়াতে L দিছে 30 feet আৰু wide কিমান দিছে 20 feet বা প্ৰস্থ বুলি আমি লিখিব পাৰো breadth বুলি আমি লিখিব পাৰো কোনো কথা নাই 20 feet ইয়াতে আকৌ কৈছে যে মজিয়া আৰু সিলিং ফ্লোৰ আৰু সিলিং এই দুটাৰ যি এৰিয়া হয় প্লাস কৰিলে কিমান পাম ইয়াৰে চাৰি বেৰাৰ এৰিয়াৰ সামৰ ইকুয়াল বুলি কৈছে বুজাই দিম টেনশন লব নালাগে এটা বুজাই দিম সোৱা এইটো হৈছে সিলিং বেলেগ কালাৰ লৈ কেনে দেখুৱাই দিবলৈ চেষ্টা কৰিম এইখিনি হৈছে সিলিং ঠিক আছে সিলিং এইখিনি এই সিলিংৰ এৰিয়া কি হয় এৰিয়া L into W হৈছে এই সিলিংৰ এৰিয়া আকৌ ফ্লোৰ এইটো হৈছে ফ্লোৰ এই তলৰটো এইখিনি হৈছে ফ্লোৰ হয়নে তো ফ্লোৰৰ কি হ'ব ফ্লোৰৰ হৈ যাব L into W দুটা ইকুয়াল হয় ফ্লোৰ আৰু সিলিং দুটা ইকুয়াল হয় কাৰণ এইটো কি হৈ আছে এটা ৰেক্টেংগুলাৰ অবজেক্ট টাইপৰ হৈ আছে হয়নে সেই কাৰণে টপ আৰু বটম এই দুটা কি হয় এৰিয়াটো ইকুয়াল হ'ব মানে অপোজিট এৰিয়া বিলা ইকুয়াল হ'ব ঠিক আছে এটা পালো সিলিংৰ আৰু এটা পালো আমি ফ্লোৰৰ এৰিয়াটো পালো এই দুটা যেতিয়া প্লাস কৰিম তেতিয়া কিমান পাম টুৱাইস LW পাম এই দুটা প্লাস কৰিলে কি হয় চাৰিটা বেৰ বাকি চাৰিটা বেৰৰ যি এৰিয়া হ'ব তাৰে সামৰ ইকুয়াল হ'ব এতিয়া সোৱা এই ফালৰ এৰিয়া আৰু এইটো ফালৰ এৰিয়া মানে যেটো অপোজিট সাইড এটো কি হ'ব এটা হৈ যাব HW ইয়াৰে এৰিয়াটো হৈ যাব HW এই অপোজিট সাইডৰ এৰিয়াটো হৈ যাব HW এই কাৰণে দুটা মিলাই কেনে 2HW হৈ যাব ঠিক আছে ওকে মই লিখিম 2HW লিখিলো তাৰে পিছত এই ফ্ৰন্ট সাইডটো কি হয় এইটো হৈছে H আৰু এইটো হৈছে L কিমান হ'ব তেতিয়া LH হৈ যাব এই ফ্ৰন্ট সাইডটো এইখিনি এইটো হৈছে এৰিয়াটো LH বা HL তাৰে ব্যাক সাইডটো সেই ইকুয়াল হ'ব LH সেইকাৰণে মই লিখিব পাৰিম টুৱাইস LH আৰু দুটা প্লাস কৰিলে কি হৈ যাব চাৰিটা বেৰৰ এৰিয়া হৈ যাব ঠিক আছে তো ইয়াতে 2 কমন লব পাৰিম আৰু H কমন লব পাৰিম তেতিয়া হৈ যাব W plus L
এইখিনি হৈ যাব ইয়াৰে ইকুৱেল ফ্লোৰ আৰু সিলিঙৰ এৰিয়াৰ সামৰ ইকুৱেল হৈ যাব ঠিক আছে তো ইয়াতে মই 2 কাটি দিলো h ৰ ভ্যালু কিমান হৈ যাব তেতিয়া l w by w plus l l কিমান দিয়া আছে 30 দিয়া আছে w দিয়া আছে 20 30 plus 20 50 হ'ব তলত আৰু ওপৰত যেনেকৈ আছে তেনেকৈ ৰাখি দিও কাটাকাটি কৰিম আমি ঠিক আছে 0 0 কাটিলো 5 এৰে 30 কাটিম 6 টাইম যাব 6 into 2 12 feet option A is the correct answer আশা কৰো বুজি পাইছে next the number of centimeters contained in a length of 10 kilometer is যি কিলোমিটাৰ লাউঠায়াও বেছেবাং সেন্টিমিটাৰ দং এতিয়া সোয়া 10 কিলোমিটাৰৰ আমি উলিয়াব লাগে 1 কিলোমিটাৰত কিমান থাকে 1000 মিটাৰ থাকে এইখিনি হৈছে মিটাৰৰ আকৌ 1 মিটাৰত থাকে 100 সেন্টিমিটাৰ গটিকে এইখিনি হ'ব ইয়াৰে কারেক্ট आंसर তো মই লিখিম কি 10 লিখিম তাৰ পিছত 0 টো কাউন্ট কৰিম এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা এখানে হৈ যাব 10 to the power 6 option D is the correct answer 10 কিলোমিটাৰত 10 to the power 6 কি থাকে সেন্টিমিটাৰ থাকে next if the HCF of x square minus x minus 2 and x square minus 4 is 2 then the value of x is এইবাৰ সোয়া যেটো পলিনোমিয়াল হয় পলিনোমিয়ালৰো কি দিছে HCF দিছে আমাক পলিনোমিয়াল ইয়াৰ পৰাও HCF ৰ কোৱেশ্চন বনাই দিছে তো HCF ৰ যিখিনি কনসেপ্ট হয় সেইখিনি ইউজ কৰিলে হৈ গল তাৰ কাৰণে আমি কি কৰিম ফ্যাক্টৰাইজ কৰি লম x square minus x minus 2 ইয়াক যেতিয়া আমি ফ্যাক্টৰাইজ কৰিম কি পাম x square minus 2 minus 1 x minus 2 ইয়াতে সোয়া ইয়াতে মাইনাস আছে কাৰণে আমি দুটা নাম্বাৰ এটা আনটো পৰা মাইনাস কৰিব লাগে যাতে 1 পাও ইয়াতে একো নাই 1 আছে কাৰণে 1 পাও এটো হৈ যাব 2 minus 1 ওকে x square minus 2x minus minus plus x minus 2 এতিয়া কমন লোৱা এই দুটাৰ পৰা মই x কমন লব পাৰিম x কমন ললে কি হ'ব x minus 2 এই দুটাৰ পৰা কমন কি আহিব 1 আহিব আমি লিখিব পাৰিম x minus 2 এতিয়া x minus 2 কমন লোৱা কি পাম x minus 2 কমন লোৱাৰ পিছত থাকি যাব x plus 1 ওকে ফ্যাক্টৰাইজ কৰি পালো x minus 2 x plus 1 আন হাতে x square minus 4 ইয়াৰ পৰা আমি কি পাও x plus 2 whole into x minus 2 ফ্যাক্টৰাইজ কৰাৰ পিছত এতিয়া এই দুটাৰ HCF কি হ'ব x minus 2 whole into x plus 1 x plus 2 whole into x minus 2 এই দুটা কমন কি আছে কোনটো ফ্যাক্টৰ কমন আছে x minus 2 কমন আছে সেইকাৰণে HCF হৈ গৈছে x minus 2 আন হাতে আমাক x ৰ ভ্যালু উলিয়াব দিছে আমাক HCF ৰ ভ্যালু দিছে গটিকে x minus 2 ৰ ভ্যালু হৈ যাব 2 যেটো HCF হয় x minus 2 ভ্যালু দিয়া আছে 2 ওকে তো ইয়াৰ পৰা x ৰ ভ্যালু কিমান হৈ যাব 2 plus 2 মানে 4 হৈ যাব 4 option D is the correct answer next in a camp out of 40 cadets 27 prefer fish in their food 25 prefer chicken and 17 prefer both the number of cadets who are vegetarian is কোনো এক শিবিৰৰ 40 গৰাকী কেডেটৰ 27 গৰাকীয়ে তেওঁলোকৰ খাদ্যত মাছ বাঞ্চা কৰে তাৰ মানে মাছ বিচাৰে আৰু 25 গৰাকীয়ে মুৰ্গী আৰু 17 গৰাকীয়ে দুই বিধে বিচাৰে আৰু নিৰামিষ ভোজী কেডেটৰ সংখ্যা হৈছে এটা নিৰামিষ ভোজী কিমানজন আছে সেইটো আমি উলিয়াব লাগে এতিয়া চোৱা ইয়াতে 27 আৰু 25 যেতিয়া আমি প্লাস কৰো তেতিয়া মাছ বা মাংস খোৱাৰ আমি টোটালটো পাই যাম 27 plus 25 কিমান হৈ যাব ই হৈ যাব 52 এই 52 ৰ দুটা খোৱা আছে তাৰ মানে দুটা ইয়াতে আকু ক্যালকুলেট কৰা হৈছে সেইকাৰণে মই যদি 17 মাইনাস কৰো ই হৈ যাব 35 মানে 35 হৈছে আমিষ তাৰ মানে ই চিকেন বা মাছ কিবা খায় আৰু ওকে টোটাল আছিল মানুহ 40 জনৰ ভিতৰত 35 হৈছে আমিষ
ওকে তো নিৰামিষ কিমান জন হ'ব 5 জন হ'ব নিৰামিষ অপচন এ ইজ দা কাৰেক্ট আনসাৰ তো তাৰ কাৰণে এইটো যেটো সংহতিৰ কনসেপ্ট হয় সেইটো ইউজ কৰিব পাৰে যেনেকৈ মই যদি মাছ খোৱা মানুহটো যদি এফ বুলি ধৰো তেতিয়া নাম্বাৰ অফ ফিশ মানে মাছ খোৱা মানুহৰ সংখ্যা হৈছে 27 আকৌ মই যদি চিকেনৰ কাৰণে সি বুলি ধৰো তেতিয়া চিকেন খোৱা হৈ যাব কিমান 17 তাৰে পিছত দুটা খোৱা কিমান 17 নহয় দেই 25 দুটা খোৱা হৈছে 17 তো কি হৈ যাব তেতিয়া ওকে এইটো হৈছে সংহতিৰ ওকে তাৰপিছত লাষ্টত কি কৰি দিব লাগে টোটেলৰ পৰা মাইনাস কৰি দিব লাগে বাস এইখিনিয়ে ওকে নেক্সট A person covers the first half of his journey with a speed of 3 km/h and next half with 6 km/h. His average speed is Sase Mansia Bini House Hantinaiho 3 km/h or Adra Tanai Houseko 6 km/h. Tapung here. Bini Gor Hortia Besebang because Dihuna. Uno ek Bektie Teo Zatra Potom or Danko. 3 km/h বেগত মানে 3 km/h স্পিডত গৈ কেনে কভাৰ কৰে আৰু পৰৱৰ্তী অৰ্ধাংশ মানে পিছৰ আধাখিনি 6 km/h স্পিডত কি কৰে পাৰ হয় এতিয়া তেওঁৰ এভাৰেজ স্পিড কি হয় সেইটো আমি উলিয়াব লাগে তো তাৰ কাৰণে কি হয় 2xy ডিভাইডেড বাই x + y ইয়াক আমি ইউজ কৰিম 2 * x x কিমান ইয়াতে 3 টো ধৰিও বাৰু x আৰু y টো আমি 6 বুলি ধৰিম ঠিক আছে 3 plus 6 2 into 3 into 6 3 plus 6 9 hobo etia kiman jabo 3 re 9 ok jabo 3 times 3 re 6 ok jabo 2 times thakile 2 into 2 4 average hoise 4 km/h option B is the correct answer jiman paro short ke kori dekhwa diboloi chesta korisu besi aru anap sanap boka nai jikhini lage heikhini point dekhwai dibo chesta korisu In case of some laborers with equal work efficiencies, it was seen that 10 laborers could build 10 huts in 10 days. Then how many huts will be completed by one laborer in one day? Koise ki je homodokkata সম্পন্ন কেই গৰাকীমান বনুৱাৰ ক্ষেত্ৰত তাৰমানে কি কিছুমান লেবাৰ আছে যিয়ে নেকি সেম স্পিডত বা কাম কৰাৰ যি কেপাসিটি হেতু সেম হয় efficiency same হয় হিহতৰ 10 জন লেবাৰে 10টা ঘৰ পজা ঘৰ 10 দিনত খাজি উলিয়াব পাৰে আমি উলিয়াব লাগে একজন বনুৱাই একজন লেবাৰে এক দিনত কিমানটা ঘৰ খাজি উলিয়াব পাৰে তাৰ কাৰণে আমি কি কৰিম তাৰ কাৰণে আমি MDH মছলা যেটো ফৰ্মুলা হয় হেতু ইউজ কৰিম M1 D1 W2 is equal to M2 D2 W1 ইয়াতে H2 নাই H our to দিয়া নাই ঠিক আছে M1 D1 W1 M1 D1 W1 এইটো হৈছে প্ৰথমতে কিমানজন মানুহ কিমান দিন কিমানটা ঘৰ খাজি উলাইছে হেতু বুজাব প্ৰথমতে 10টা লেবাৰে 10টা ঘৰ 10 দিনত খাজি উলাইছে সেই কাৰণে M1 ৰ ভ্যালু 10 D1 or value 10 W1 or value 10 okay তো মই value কেইটা পুট কৰি দিম 10 into 10 into W2 মানে কিমানটা কামৰ মানে কিমানটা কাম হিতো আমি উলিয়াম M2 পিছত একজন মানুহৰ কথা কৈছে এক দিনৰ কথা কৈছে okay W1 হৈছে 10 okay 10 কাটি দিলু তেতিয়া W2 আমি কিমান পাম 1/10 আমি পাই যাম 1/10 of a hat option D is the correct answer এই 10 টো ইফালে আনিছো সেইখানে 1 ৰ তলত বহিছে 1/10 হৈছে ওকে আশা কৰো বুজি পাইছে নেক্সট amongst 9 students with roll numbers from 1 to 9 the average age of first 5 students is 18 years ইয়াতে সো ইয়াতে roll number যে দিছে কিটো পাহৰি জ roll number আমাৰ ইয়াতে কোনো দৰকাৰ নাই ওকে জাস্ট এইটো মনত ৰাখিবা
9 জন স্টুডেন্ট আছে এই 9 জন স্টুডেন্টৰ ফার্স্ট 5টাৰ এভারেজ হৈছে 18 গটিকে টোটাল কিমান হ'ব প্ৰথম 5 জনৰ এভারেজ 18 মাল্টিপ্লাই কৰিলে আমি টোটালটো পাই যাম ইহতৰ টোটাল এজ আমি পাই যাম কিমান হ'ব 90 হৈ যাব কিমান হৈ যাব 90 মাল্টিপ্লাই কৰি দিছো ওকে and date of the last 5 students is 20 years পিছৰ 5 জনৰ এভারেজ হৈছে 20 গটিকে টোটাল এজ কিমান হ'ব 100 হৈ যাব টোটাল এজ কিমান হৈ যাব 100 হৈ যাব তো ইয়াৰে টোটাল কিমান হল 190 কিন্তু এই 190 টো ভালদৰে চাবা 5 জন 10 জনৰ হল 10 জনৰ হল কিন্তু কোৱেশ্চনটো তো 9 জনৰ কথাহে কৈছে 9 ষ্টুডেন্টৰ কথা কৈছে 10 জন কেনেকে হল কাৰণ ইয়াতে যাৰ ৰোল নম্বৰ 5 হয় তাক দুবাৰকে কাউন্ট কৰা হৈছে দুবাৰ কাউন্ট কৰা হৈছে এবাৰ প্ৰথমত একবাৰ পিছৰ বাৰত দুবাৰ কাউন্ট কৰা হৈছে আৰু দুবাৰ কাউন্ট কৰাৰ পিছত 190 হৈছে টোটাল এজ আৰু সেই যাৰ ৰোল নম্বৰ 5 হয় তাৰে এজ দিয়া আছে 19 গটিকে আমি যেতিয়া 19 টো মাইনাস কৰিম তেতিয়া ওভাৰঅল 9 ৰ টোটাল এজ আমি পাই যাম কিমান হ'ব 171 হৈ যাব 171 টো হৈছে 9টা 9 ষ্টুডেন্টৰ টোটাল এজ এতিয়া এভারেজ কেনেকে পাম টোটালটো অৰ্থাৎ 171 টো আমি 9 এৰে ডিভাইড কৰিলে আমি পাই যাম ওকে কিমান টাইমছ যাব 19 টাইমছ যাব 19 টাইমছ অৰ্থাৎ এভারেজ ইজ 19 অপশন সি ইজ দা কারেক্ট আনসার ওকে আশা কৰিছো বুজি পাইছে এইটোৱে আছিলে অন্তিম কুৱেশ্চন আশা কৰো আপোনালোকে বুজি পাইছে যদি সেশনটো ভাল লাগিলে তেতিয়া হলে লাইক কৰিব আৰু বন্ধু বান্ধৱীক শেয়াৰ কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ লব আশা কৰিম এই সেশনটোৱে আপোনালোকৰ প্ৰিপাৰেচনত সহায় কৰিব ধন্যবাদ